Hello, my dear students. ইতিমধ্যে মুখ্যমন্ত্রীয়ে এটা বৃহৎ ঘোষণা কৰিছে মেট্রিক পৰীক্ষাৰ যেটো ৰেজাল্টৰ ডেট সম্বন্ধে তো ইয়াৰ আগতে আমাৰ মাননীয় শিক্ষামন্ত্রী ৰণস্পিকু স্যারে ঘোষণা কৰিছিলে ৰণস্পিকু স্যারে কৈছিলে যে বিহুৰ আখে পাখে মানে মেট্রিক এবাৰ মেট্রিক পৰীক্ষাৰ ৰেজাল্ট দিব বুলি কৈছিলে কিন্তু ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা স্যারে অলরেডি তিনিটা ডেটৰ কথা কৈছে এই তিনিটা ডেটৰ যিকোনো এদিন মেট্রিক পরীক্ষার এবারও মেট্রিক পরীক্ষার রেজাল্ট দিব আমার মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা স্যারে কি কইছিলে আর এটা বৃহৎ ঘোষণা করেছে এই ঘোষণার মতে মানে 10,000 কই প্রতিজন ছাত্রীক 10,000 কই টাকা দিব যদি হ্যাঁ তাহলে কলেজত নাম লগায় সো মুখ্যমন্ত্রী দেবর আমি এতিয়া কি কইছিলে হিসাবে কি কইছিলে এই কথাটা তোমালোক আগত শুনাই লবলে চেষ্টা করিম তোমালোক আগত শুনাই লও তোমালোকে শুনিবলৈ পালা যে আমাৰ মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা স্যারে কলে যে 19-20 নহলে 21 এই তিনিদিনৰ যিকোনো এদিন এইবাৰৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট দিব তো 19 তাৰিখত ইলেকশ্যন আছে তো 20 তাৰিখত এদিনা বন্ধ আছে হতি হাদিনী দিৱসৰ বন্ধ আছে আৰু 21 তাৰিখ সানডে এদিনাও বন্ধ আছে সো 19-20-21 এই তিনিদিনে একচুৱেলি বন্ধ আছে সো এই তিনিদিনৰ যিকোনো এদিন এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট দিব বুলি আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱে কৈছে আৰু লগতে মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা স্যারে কৈছে যে যিবর ছোৱালী এইটো কোনো ধরনের কথা নাই যিকোনো ছোৱালী যদি মেট্রিক পরীক্ষা পাস করার পিছত কলেজত গৈ নাম লগায় তেতিয়াহলে সেই ছোৱালীবিলাকে কি করব 10,000 কই টাকা সেই ছাত্রীবিলাকৰ একাউন্টত সোমাই দিয়া হব আৰু লগতে যিবর ছাত্রীয়ে বা ছাত্র বা ছাত্রীয়ে সরকারি মানে কলেজত নাম লগাব বা এডমিশন হব তেখেতসকলৰ কিন্তু এডমিশনটো একদম পুৰা ফ্রি হব টেক্সটবুক ফ্রি টেক্সটবুক পাব সো আৰু লগতে আমাৰ মাননীয় শিক্ষামন্ত্রী ৰণস্পিকু স্যারে যিখিনি কথা কৈছিল মই মোৰ আগৰ ভিডিঅ'ত দেখাইছো যদিও অলপ এই ভিডিঅ'টো মই অলপ দেখাই লবলৈ চেষ্টা কৰিম আগতীয়া হ'ব এপ্ৰিল মাহৰ ভিতৰতে হ'ব ৰিজাল্ট বিহুৰ আশে পাশে হ'ব চ' তোমালোকে দেখিলা ৰণস্পিকু স্যারেও ক'লে যে বিহুৰ আশে পাশে বুলি কৈছিলে আৰু তাৰ ওপৰত ভিত্তি কৰি মই এটা ডেট দিছিলো যে 18-19 আৰু নহ'লে 9-10 নহ'লে 18-19 মানে বিহুৰ আগত নহ'লে বিহুৰ পিছত বিহুৰ আশে পাশে যিহেতু গতিকে 9-10 নহ'লে 18-19 তাৰিখত ৰেজাল্ট দিব বুলি মই আগৰ ভিডিঅ'ত কৈছিলোঁ কিন্তু এতিয়া তোমালোকে কনফাৰ্ম হ'লা আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ বক্তব্যৰ পৰা তোমালোকে হয়তো কনফাৰ্ম হ'ব পাৰিলা যে 19-20 নহ'লে 21 এই তিনিটা দিনৰ এদিনত তোমালোকৰ ৰেজাল্ট দিব এইটো কনফাৰ্ম চ' এই মাহতেই আজি হ'ল তোমালোকৰ এপ্ৰিল মাহৰ 3 তাৰিখ গতিকে মাজত আৰু বেছি সময় নাই অলপ সময়ৰ ভিতৰত তোমালোকৰ ৰেজাল্টটো ওলাব চ' তোমালোকে কোনে কি ডিভিজন পাবা মোৰ কমেণ্ট ছেকশ্যনত জনাবা আৰু মোৰ চেনেল যদি নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি মোৰ লগতে থাকিবা থেংক ইউ